নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি বহুত দিনৰ পিছত তোমালোকৰ লগত মই মেডিয়েশ্যন হলত গৈছোঁ মানসিকভাৱে প্ৰস্তুত হৈছোঁ যে তোমালোকৰ সন্মুখত আছে আমি একেলগে মেডিয়েশ্যন লগত বহি মেডিয়েশ্যন কৰিব দিছোঁ চোৱা পৰিস্থিতিৰ লগত কৰি আমি আজি বহুদিন ধৰি তোমালোকক লগ পাব পৰা নাই তোমালোকৰ কলেজত আহিব পৰা নাই তাৰ মাজতো কিন্তু আমি স্থবিৰ হ'ব নোৱাৰোঁ আমি আগবাঢ়ি যাবই লাগিব আৰু সেই উদ্দেশ্যে ৰাখি আমি আমাৰ অনুষ্ঠানক কেনেকৈ গতি ল'ব পাৰোঁ তোমালোকক কেনেকৈ উৎসাহিত কৰি পঢ়াৰ লগত অধ্যয়নৰ লগত জড়িত কৰাব পাৰোঁ এই আশা ৰাখি আমি আজি এনেকুৱা এটা সিদ্ধান্তৰ পিনে আহিছোঁ যে আমি ইউটিউব চেনেল কৰি তোমালোকক আমাৰ পাঠসমূহ পঢ়াই দিয়াৰ ব্যৱস্থা কৰিম আমি ছাৰ বাইদেউসকলে ক্লাছৰুমত গৈ তোমালোকৰ ক্লাছসমূহ ল'ব আৰু এই ক্লাছসমূহৰ দ্বাৰা তোমালোক যাতে উপকৃত হোৱা আৰু এই আশা ৰাখি আমি এটা নতুন চিন্তা কৰিছোঁ যোৱা তিনিমাহ আগৰ পৰা আমি অনলাইন ক্লাছ দিলোঁ কিছুদিন তাৰপিছতে আমি বিভিন্ন ঠাইত প্ৰায় 16টা খণ্ডত প্ৰায় 28 কিলোমিটাৰ দূৰত্বত ছাৰ বাইদেউসকলে ৰ'দ বৰষুণক নেওচিও তোমালোকক ক্লাছ দিয়াৰ বাবে গৈছিল এই 28টা খণ্ডত কলেজখন চলাৰ যিটো অভিজ্ঞতা শিক্ষকতা জীৱনৰ আটাইতকৈ ডাঙৰ অভিজ্ঞতা বুলি ভাবিছোঁ খুব দুৰূহ কাম এটা আমি আগবাঢ়িছিলোঁ কিন্তু সময়ে তাতো আমাক বাধা দিলে বিভিন্ন ঠাইত আৰু কৰোণা ভাইৰাছৰ পেচেণ্টবিলাক ওলাল যিটোত আমাৰ ছাত্ৰ ছাত্ৰীসকল প্ৰভাৱিত হ'ব বুলি মানে আক্ৰান্ত হ'ব বুলি ভাবি আমি সেই ক্লাছটো বন্ধ কৰিলোঁ আৰু এতিয়া আমি আহিছোঁ ইউটিউবৰ মাজেৰে তোমালোকৰ শ্ৰেণীসমূহ দিম আৰু এতিয়া ছাৰ বাইদেউসকলক নিৰ্দেশ দিয়া হৈছে প্ৰতিটো ক্লাছত আহি নিজৰ নিজৰ ৰুমত আহি ৰেকৰ্ডিং কৰিব আৰু এই ৰেকৰ্ডিং ভিডিঅ'বিলাক তোমালোকে পাবা আৰু তাৰ মাজেৰে তোমালোকে শিকিব পাৰিবা বুলি আশা ৰাখিছোঁ মই ভাবোঁ তোমালোকৰ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ সময় এই বছৰটো তোমালোকে অধ্যয়ন কৰিবই লাগিব জীৱনত সফল হ'বই লাগিব আমি কোনো বাধাই যেন আমাক ৰাখিব নোৱাৰে কোনো বাধাত যেন আমি ৰৈ নাযাওঁ এই আশা ৰাখিছোঁ আৰু তোমালোকে নিশ্চয় সাহসী মনেৰে পঢ়া শুনা কৰিবা অধ্যয়ন কৰিবা আৰু আমি আগবাঢ়ি যাবলৈ মানে প্ৰয়াস কৰিছোঁ এতিয়া কথা হ'ল যে লকডাউনৰ মাজত এই লকডাউনে আমাক কিছুমান বদ অভ্যাস আনি দিলে যিহেতু ইমান দিন আমি ঘৰতে আছোঁ এই বদ অভ্যাসৰ ভিতৰত এক নম্বৰ বদ অভ্যাসটো হ'ব তোমালোকে ৰাতিপুৱা কলমলৈ উঠা কৰিছা গা পা ধোৱাৰ পৰা খোৱা লোৱালৈ আটাইবিলাক কথাই তোমালোকৰ এতিয়া কোনো সময়ত নাই দিনটোৰ অধিক সময় তোমালোকে মোবাইলটোৰ লগত জড়িত হৈ থাকা আৰু এটা কথা হৈছে কিছু সময়ত অধিকসংখ্যক ছাত্ৰ ছাত্ৰীয়ে পিতৃ মাতৃৰ দিনটোত গালি কিছু খাব লগা হয় এইটো তোমালোকৰ এটা অভ্যাসে হজম কৰাৰ অভ্যাস হৈছে গতিকে মই ভাবোঁ এই বদ অভ্যাসবিলাকে যেন স্থায়ী ৰূপ নলয় আৰু এইবিলাক যদি স্থায়ী ৰূপ লয় তেতিয়াহ'লে তোমালোকৰ কিন্তু জীৱনত যথেষ্ট অন্তৰায় হ'ব প্ৰগতিত গতিকে মই সফল জীৱনৰ কাৰণে তোমালোকক আগবাঢ়িব দিছোঁ আৰু আমি যিকোনো পৰিস্থিতিত যিমান কষ্টৰে নহওক আমি যিকোনো পৰিস্থিতিৰ মুখামুখি হৈ আমি আমাৰ ক্লাছসমূহ চলাই যাম আৰু এতিয়া এই ক্লাছসমূহ সুন্দৰভাৱে চলাই নিয়াৰ বাবে মই আগবাঢ়িছোঁ মই তোমালোকক এইখিনিতে অভ্যাসৰ কথা অলপতে অকণমান এটা সাধু আহিছে বাস্তৱ কাহিনী এটা মোৰ মনত আহিছে তোমালোকৰ মেডিটেশ্যনৰ ক্লাছত যেনেকৈ কওঁ তেনেকুৱা এটা কাহিনী মোৰ মনতো আহিছে কাহিনীটো হ'ল এজন উট ৰখীয়া মানুহ আছিল তেওঁৰ উটৰ এখন ফাৰ্ম আছিল তেওঁ যথেষ্ট সংখ্যক উট তেওঁ পালন কৰে 18টা উট লৈ তেওঁ এবাৰ এঠাইৰ পৰা আন ঠাইলৈ তেওঁ যাত্ৰা কৰিছিল গৈ থাকোঁতে থাকোঁতে ইমান দূৰ পালেগৈ তেওঁ সিদিনাখন ঘূৰি অহাৰ কোনো সুবিধা নাথাকিল গতিকে তেওঁ অন্য এজন সেই অঞ্চলৰ অন্য এজন উট ৰখীয়া ফাৰ্মতে তেওঁৰ উটকেইটা বান্ধাৰ সিদ্ধান্ত কৰিলে ৰাতিটো তাত কটাম বুলি তেওঁ ৰখি থাকিল তেওঁ ৰাতিটো কটাৰ সময়তে দেখিলে যে তেওঁৰ হাতত 17টা খুঁটি আৰু ৰছী আছে কিন্তু এটা খুঁটি আৰু ৰছীয়ে তেওঁ নিশ্চয় ৰাস্তাত পৰা পৰি আহিল তেওঁ যথেষ্ট চিন্তাত পৰিল কেনেকৈ উটটোক বান্ধে যদি উটটোক নাবান্ধে ৰাতিটো নিশ্চয় উটটো নতুন ঠাই ক'ৰবাত হেৰাই যাব গতিকে তেওঁ বহুত বিমৰত পৰি সেই স্থানীয় উট ৰখীয়াজনৰ ওচৰত গ'ল যাই ক'লে ককাই মোক এডাল আপুনি ৰছী আৰু খুঁটি এটা দিয়ক মোৰ এটা উট বান্ধি থ'ব লাগে তেতিয়া তেওঁ ক'লে মোৰ হাতত কোনো নতুনকৈ আৰু দিব পৰা নাই গতিকে আপুনি গৈ উটটো বান্ধাৰ দৰে অভিনয় কৰক খুঁটিটো মাৰি দিব অভিনয় কৰি আৰু হাতেৰে গলত বান্ধাৰ দৰে এটা অভিনয় কৰি দিয়ক আৰু এই কথাটো তেতিয়া ক'লে এনেই বান্ধি কিয় থাকিব তেওঁ অভিনয় কৰি বান্ধিলে যদি উটটো নাথাকে কি হ'ব মোৰ তেতিয়া কৈছে নহয় আপোনাক কৈছোঁ আপুনি গৈ উটটোক তেনেকৈ আপুনি বান্ধাৰ এটা অভিনয় কৰক আৰু সেইমতে উত্তৰখীয়াজনে অনিচ্ছা স্বত্বে আহি উত্তৰ কাষত আহি খুঁটি মাৰাৰ এটা অভিনয় কৰিলে গলত হাতখন ভৰাই দিলে ৰছী গাঁঠি দিয়াৰ দৰে এটা অভিনয় কৰিলে আৰু এনেকৈ তেওঁ ৰাতি শুই থাকিল যদিও বহুত অশান্তিত থাকিল নিশ্চয় উত্তৰ ৰাতি ক'ৰবাত যাব পাৰে বুলি
কিন্তু সৌভাগ্যৰ কথা ৰাতিপুৱা দেখে যে উত্তু সুন্দৰভাৱে শুই আছে বাকী গোটেইবিলাকৰ ৰুচিবিলাক খুলি দিলে উত্তৰ দি দেখিলে যে গোটেইবিলাক উঠি উঠি যায় আছে কিন্তু এটা উত্তে শুই আছে সেই উত্তু তেওঁ ৰুচিটো বান্ধাই নাছিল ৰাতি বহুত সময় নুঠা কাৰণে তেওঁ সেই মানুহজনৰ ওচৰত গ'ল যাই ক'লে আপুনি কিবা মন্ত্ৰ কৰিছে আপোনাৰ এই জেগাটোত কিবা মন্ত্ৰ আছে মোৰ উত্তু এতিয়া উঠা নাই মই দুটা বান্ধা নাছিলোঁ তেতিয়াও সেই তুমি তাৰ খুঁটিটো খুলি দিয়া তেতিয়াও ক'লে যে মইতো খুঁটি খুলি দিবলৈ খুঁটি মাৰাই নাই তেওঁক ৰাতিটো না নহয় তুমি খুঁটিটো খোলাৰ ভাও ভাৰাত ধৰা ৰছীডাল তেওঁৰ কলৰ পৰা খুলি দিয়াৰ দৰে অভিনয় কৰা আৰু এবাৰ ৰাতিপুৱা গৈ তেওঁ অনিচ্ছা সত্ত্বে আহি তেওঁ এইটো কৰিলে কৰাৰ লগে লগে উত্তু উঠিল তেতিয়াতো আচৰিত হ'ল এইটো ঘটনাটো কি তাৰপিছত তেওঁ বুজি পালে যে অভ্যাস সদায় বান্ধোতে বান্ধোতে তেওঁ সেই ৰছীডাল তাৰমানে এনেকুৱা হ'ল উত্তুই বান্ধা বুলি ভাবি থৈছিল এনেকৈ বৰ অভ্যাসবিলাকে আমাক কেতিয়াবা এনেকৈ গঠন হয় যে আমি সেই বৰ অভ্যাসৰ বশৱৰ্তী হৈ আমি কেতিয়াবা ভুল দিশে পৰিৱেশ মানে যোৱাৰ সম্ভাৱনা আছে মই ভাবোঁ তোমালোকে বৰ অভ্যাসবিলাক এৰিব যত্ন কৰিবা আৰু মোৰ এই কথাখিনিত খুব গুৰুত্ব সহকাৰে ল'বা আমি যিকোনো পৰিস্থিতিত তোমালোকৰ লগত আছোঁ ছাৰ বাইদেউসকল আছে আগন্তুক যি চূড়ান্ত পৰীক্ষা তাৰ কাৰণে তোমালোকে একদম ৰেডি হ'ব লাগে আমি গোটেই যিমান কষ্ট কৰিব লগা আছে আমি আমাৰ কাৰণে প্ৰস্তুত আছোঁ তোমালোকে আগবাঢ়ি যোৱা আৰু আজি এটি ঘোষণা আছে এই ঘোষণাটি তোমালোকক স্মৃতি বাইদেউ দিব অলপ পিছতে তোমালোকে স্মৃতি বাইদেউৰ পৰা আনুষ্ঠানিক ঘোষণাটো পাবলৈ সক্ষম হ'বা নমস্কাৰ পুনৰবাৰ লগ পাম আজি এৰিছোঁ তোমালোকক নমস্কাৰ বৰবৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক ডিজিটেল মাধ্যমেৰে লগ পাই আজি খুবেই আনন্দিত হৈছোঁ আশা কৰোঁ তোমালোকে ভালেই আছা তোমালোকে হতাশ নহ'বা দেই তোমালোকৰ লগত যিকোনো পৰিস্থিতিতে আমি সদায় একেলগে আছোঁ আমি জানো তোমালোকৰ ওপৰত বিশ্বাস আছে তোমালোক এদিন সফল হ'বাই এতিয়া মই এটি ঘোষণা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকক যিহেতু আমি কেইবামাহো ধৰি অনলাইন ক্লাছ আৰু অফলাইন ক্লাছ কৰিছিলোঁ সেই ক্লাছৰ পাঠ্যক্ৰমৰ ওপৰত ভিত্তি কৰি তোমালোকক গৃহপঞ্জী তথা হোম এছাইনমেণ্টৰ জৰিয়তে তোমালোকৰ অধ্যয়নৰ খতিয়ান ল'ব বিচাৰিছোঁ হোম এছাইনমেণ্ট শব্দটো তোমালোকৰ বাবে যদিও নতুন তোমালোকে এই বিষয়ে উচ্চ পৰ্যায়ৰ শিক্ষা গ্ৰহণ কৰোঁতে নিশ্চয় কৰি পাবা হোম এছাইনমেণ্টৰ জৰিয়তে তোমালোকৰ লিখনশৈলীৰ বিকাশ মানসিক বিকাশ হ'ব বুলি আমাৰ বিশ্বাস হোম এছাইনমেণ্ট ছিষ্টেমটো তোমালোকে উচ্চ শিক্ষা পৰ্যায়ত নিশ্চয়কৈ পাবায়ে তথাপিও এইটো তোমালোকৰ সৌভাগ্য যে তোমালোকে এইটো আগতীয়াকৈ পাইছা এতিয়া তোমালোকক হোম এছাইনমেণ্টৰ বিষয়ে কিছু কথা ক'বলৈ বিচাৰিছোঁ হোম এছাইনমেণ্টৰ বাবে আমি তোমালোকক প্ৰতিটো বিষয়ৰে একোখনকৈ প্ৰশ্ন কাকত পঠাম আৰু হোম এছাইনমেণ্টৰ নিয়ম হৈছে যে তোমালোকে ঘৰত যথেষ্ট কষ্ট কৰি যথেষ্ট অধ্যয়ন কৰি তাৰ প্ৰশ্নৰ উত্তৰবোৰ বাছনি কৰি লিখিব লাগে আৰু তোমালোকেও তোমালোকৰ বিষয়সমূহৰ যিবিলাক পাঠ আছে সেই পাঠসমূহ সুন্দৰকৈ পঢ়ি যথেষ্ট অধ্যয়ন কৰি প্ৰশ্নৰ উত্তৰবোৰ বাছনি কৰি লিখিব লাগিব যিয়ে যিমান সুন্দৰকৈ নিয়াৰিকৈ আৰু পৰিপাতিকৈ লিখিব সেই ভিত্তিতহে তোমালোকৰ নম্বৰবোৰ দিয়া হ'ব খৰচী নোহোৱাকৈ কি ধৰণেও আমি ডিচিপ্লিন মেইনটেইন কৰিব পাৰোঁ সেই কথাটোৰ ওপৰত তোমালোকে বিশেষভাৱে গুৰুত্ব দিবা হোম এছাইনমেণ্টৰ উত্তৰবোৰ লিখোঁতে সুন্দৰকৈ আৰু পৰিপাতিকৈতো লিখিব লাগিবই তাৰ লগতে তোমালোকে উত্তৰ বহীটোৰ আভ্যন্তৰীণ আৰু বাহ্যিক ডিচিপ্লিনৰ ওপৰতো গুৰুত্ব দিবা তাৰ ওপৰত তোমালোকৰ বহু নম্বৰ নিৰ্ধাৰিত হৈ আছে আৰু তোমালোকৰ যদি বিশেষ কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে তোমালোকৰ বিষয়ে শিক্ষকসকলৰ লগত যোগাযোগ কৰিব পাৰিবা জুলাই মাহৰ 30 তাৰিখৰ ভিতৰত তোমালোকক প্ৰতিটো বিষয়ৰে 50 নম্বৰৰ একোখনকৈ প্ৰশ্ন কাকত দিয়া হ'ব আৰু প্ৰশ্নৰ উত্তৰসমূহ তোমালোকে অলপ কষ্ট কৰি লিখি আমাৰ নিৰ্ধাৰিত সময়ৰ ভিতৰত জমা দিব লাগিব কোভিড প্ৰট'কল মানি চলি তোমালোকৰ হোম এছাইনমেণ্ট জমা দিয়াৰ কিছু নিয়ম বান্ধি দিয়া হৈছে এই নিয়মসমূহ মই তোমালোকক কৈ দিছোঁ 8 আগষ্ট তাৰিখে ৰোল নম্বৰ 1ৰ পৰা 30লৈকে এছাইনমেণ্ট জমা দিব আহিব লাগিব 10 আগষ্ট তাৰিখে ৰোল নম্বৰ 31ৰ পৰা 60লৈ জমা দিব আহিব লাগিব 11 আগষ্ট তাৰিখে ৰোল নম্বৰ 61ৰ পৰা 90লৈ জমা দিব আহিব লাগিব 12 আগষ্ট
আগস্ট তারিখে রোল নাম্বার 91 লৈ জমা দিব আহিব লাগিব 13 আগস্ট তারিখে বাকি যিখিনি ষ্টুডেণ্ট থাকে গোটেই ষ্টুডেণ্টে হোম এসাইনমেন্ট জমা দিব আহিব লাগিব আৰু যিবিলাক ষ্টুডেণ্টৰ অসুবিধাৰ বাবে এইকেইদিন হোম এসাইনমেন্ট জমা দিব আহিব নোৱাৰিব তেওঁলোকে 14 তাৰিখে জমা দিব আহিব লাগিব 14 তাৰিখে যিবিলাক ছাত্ৰ-ছাত্ৰীয়ে হোম এসাইনমেন্ট জমা নিদিব তেওঁলোকক অনুপস্থিত বুলি ঘোষণা কৰা হ'ব অনুপস্থিতিৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা মাননীয় ভাগৱতী ছাৰৰ হাতত থাকিব মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই আন্তৰিক শুভেচ্ছা জনাইছো তোমালোকক পুনৰাই লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল বৰ্তমানৰ এই কোভিড 19ৰ এই সংকটৰ সময়ছোৱাত তোমালোকৰ যিটো শিক্ষাৰ যিটো ধাৰাবাহিকতা এইটো ক্ষতিগ্ৰস্ত হৈছে অকল তোমালোকৰে নহয় গোটেই বিশ্বত আৰু এই ক্ষতিগ্ৰস্তাখিনি এই অভাৱখিনি আমি পূৰণ কৰাৰ কাৰণে বিভিন্ন ধৰণৰ ব্যৱস্থাবিলাক আমি কৰি আছোঁ আমি লুইট একাডেমী জুনিয়ৰ কলেজেও বিভিন্ন মাধ্যম আমি অৱলম্বন কৰি আছোঁ বিভিন্ন ব্যৱস্থা আমি লৈ আছোঁ যাৰ যোগেদি তোমালোকৰ শৈক্ষিক যিখিনি অভাৱ ইতিমধ্যে হৈ আছে সেইখিনি আমি পূৰণ কৰাৰ চেষ্টা কৰি আছোঁ বিভিন্ন ঠাইত আমি বিভিন্ন গোটত পঢ়াইছোঁ অনলাইনত পঢ়াইছোঁ আৰু বৰ্তমান সময়ত আমি তোমালোকক ভিডিঅ'যোগে ইউটিউবৰ মাধ্যমেদি পাঠ দিয়াৰ ব্যৱস্থা কৰিছোঁ তাৰ লগে লগে আমি তোমালোকক মূল্যায়ন কৰাৰ কাৰণে এটা পৰীক্ষা পাতিব খুজিছিলোঁ 3 আগষ্টৰ পৰা কিন্তু বৰ্তমানৰ ক'ভিডৰ এই ভয়াৱহতাৰ বাবে আমি সেইটো পাতিব নোৱাৰিলোঁ আৰু সেয়েহে আমি যিখিনি কোৰ্চ তোমালোকৰ গৈছে তাৰ ওপৰত বেছ কৰি আমি তোমালোকক হোম এছাইনমেণ্ট দিয়াৰ ব্যৱস্থা কৰিব চাইছোঁ যাৰ মাধ্যমেদি আমি তোমালোকক এছেছমেণ্ট কৰিব পাৰিম এই ধৰা এডুকেশ্যনৰ ছাবজেক্টটোৰ কথাই কৈছোঁ যে এডুকেশ্যনৰ মই তোমালোকক 50 নম্বৰৰ এটা হোম এছাইনমেণ্ট দিম ইতিমধ্যে দত্ত ছাৰ আৰু মই লগ লাগি তোমালোকক 3টা চেপ্টাৰৰ বিষয়ে তোমালোকক ইতিমধ্যে পাঠদান কৰিছোঁ আৰু সেই 3টা চেপ্টাৰৰ ওপৰত বেছ কৰি মই তোমালোকৰ এছাইনমেণ্টখিনি প্ৰস্তুত কৰিছোঁ আৰু সেই এছাইনমেণ্টখিনি তোমালোকে নিজৰ ভাষাৰে এনচাৰখিনি লিখিবা থৰলি গোটেই টেক্সট বুকখিনি নোটছখিনি পঢ়িবা পঢ়ি উঠি তাৰ ওপৰত বেছ কৰি তোমালোকে এছাইনমেণ্টবিলাক প্ৰস্তুত কৰিবা ইতিমধ্যে বাইদেউ তোমালোকক এছাইনমেণ্ট সম্পৰ্কীয় কথাখিনি কৈছে গিৰিশ ছাৰে তোমালোকক কথাখিনি কৈছে আৰু এই নিৰ্দিষ্ট সময়ত তোমালোকে এই এছাইনমেণ্টবিলাক প্ৰস্তুত কৰি আমাক জমা দিবা আৰু এই গোটেই এডুকেশ্যনৰ যিটো এছাইনমেণ্টখিনি মই তোমালোকক হোৱাটছএপৰ যিটো আমাৰ লিংক আছে হোৱাটছএপৰ লিংকত তোমালোকক দি দিম আৰু আটাইকে তোমালোকৰ এই আগন্তুক শিক্ষাবৰ্ষখিনি সফল কাম হওক সেই আশা ৰাখিছোঁ ধন্যবাদ